নহয় আপুনি প্ৰথমতে আপোনাক আটাইৰে মাধ্যমেৰে মই মানে সমগ্ৰ অসমবাসী ৰাইজক ধন্যবাদ জনাব বিচাৰিছোঁ যে মোৰ এই যিখিনি এটা বিপত্তিৰ সময় তেওঁলোকে মোক ছাপ দিছে, তেওঁলোকে মোৰ লগত আছে, ইম'চনেলি মোক ছাপৰ্ট দিছে আৰু সেইটো এটা মোৰ কাৰণে বিৰাট ডাঙৰ আশীৰ্বাদ। প্লাছ আপোনালোকৰো আজি ইমান এটা প্ৰম্পট আপোনালোকৰ একশ্যন যে আপোনালোকে ইমিডিয়েটলি মোৰ ওচৰত আহিছে যাতে মোৰ বতৰাখিনি অসমবাসী ৰাইজলৈ যায়। গতিকে আচলতে মানে শুভেচ্ছা কেৱল আমি আমাৰ টীমটোকে নজনাওঁ, আপোনালোক আটাইকে শুভেচ্ছা জনাইছোঁ আৰু ৰঘুপতিৰ গোটেই টীমটোক শুভেচ্ছা জনাইছোঁ, অসমবাসীক শুভেচ্ছা জনাইছোঁ যিয়ে অতি আগ্ৰহেৰে আমাৰ ছবিখন চাবলৈ গৈ আছে। আজি এটা আইনী মেৰ পেছত কৰি যিটো আইনী মেৰ পেছত আমাৰ প্ৰডিউচাৰ শৈলেন শৰ্মা যিয়ে ৰঘুপতিখন প্ৰডিউচ কৰিছে, তেওঁ আজি এটা পাৰ্টি নাছিলে, এই যিখন তেওঁলোকৰ পিটিশ্যন আছিলে ময়ো এটা পাৰ্টি নাছিলোঁ। গতিকে আমি কোনো ধৰণৰ আইনী মেৰ পেছ নাই, কিন্তু আজি হাইকোৰ্টত তেওঁলোকে এই যিখন ষ্টে অৰ্ডাৰ দিছিলে সেইখন বাতিল কৰিছে আৰু ইটো পক্ষ যিটো আছে তেওঁলোকেও এটা কথা ৰিয়েলাইজ কৰিছে যে যিটো তেওঁলোকৰ ব্যক্তিগত যিটো তেওঁলোকৰ কি বুলি ক'ম সংঘাত, সেই সংঘাতটোত আচলতে তেওঁলোকে অসমবাসী ৰাইজ আৰু আমাৰ ছবিখনৰ মাজত কোনো সোমাব বিচৰা নাই। তেওঁলোকেও কেছটো উইথড্ৰ কৰিছে আৰু হাইকোৰ্টেও এই গোটেই ষ্টে অৰ্ডাৰটো বাতিল কৰিছে। গতিকে মই অতি সুখী তাৰ কাৰণে যে এতিয়া ছবিগৃহত ছবিখন মুক্তি লাভ কৰিব। এতিয়ালৈকে মহামান্য আদালতে যদিও তেওঁলোকে হুকুম জাৰি কৰিছে, অৰ্ডাৰ দিছে, কিন্তু চাৰ্টিফাইড কপিটো আমাৰ হাতত আহি পৰাহি নাই। সেইটো দুৰ্যোগত যেতিয়া কোৰ্ট মাননীয় কোৰ্ট যেতিয়া নামিব চকীৰ পৰা তেতিয়া তেওঁ আহি চহী তহীবিলাক কৰিব, আমি চাৰ্টিফাইড কপিটো পাই যাম। গতিকে আমি সেই চাৰ্টিফাইড কপিটো পোৱাৰ পাছতে মহামান্য আদালতৰ সেই ডিচিশ্যনটো সন্মান জনাই আমি তাৰ পাছতে আমাৰ প্ৰক্ৰিয়াবিলাক আৰম্ভ কৰিম। আৰু যিহেতু কৰ্পৰেট হাউচেছ UFO হওক, স্ক্ৰেবল হওক, কিউব হওক, গতিকে তেওঁলোকে মহামান্য আদালতৰ সেই অৰ্ডাৰ কপিটো নোপোৱালৈকে তেওঁলোকে আৰম্ভ কৰিব নোৱাৰে প্ৰক্ৰিয়া। গতিকে তেওঁলোকে আৰম্ভ কৰোঁতে হয়তো আজি আমি কেৱল সন্ধিয়া 5 বজাৰ পৰা আৰম্ভ কৰি যিকেইটা শ্ব' থাকিব 5, 6, 7 সেইটো বা 8 সেইখিনি সময়ৰ যিকেইটা শ্ব' আছে সেইকেইটা আমি আজি মুকলি কৰি দিম। গতিকে বুক মাই শ্ব'ত অতি শীঘ্ৰে এভেইলেবল হৈ যাব, সন্ধিয়া তেওঁলোকে শ্ব' বুক কৰিব পৰাকৈ। গতিকে সিমানখিনি আজিৰ খবৰ।